ফ্ল্যাশ। এটা মোড়ার পড়া এখানে আই এটা মোড়া লাগে বহুত লাগা আর মোর কি শুনি আছে এটি কি ফুটছাল এখন আই পিনি হোটেল রাম তুমি না যাও ভিতরন বহুত ফুড আছে বলে ইয়া গাইস ফুট খাবলে গৈ আছো আপোনালোকে চাই গৈ থাকক আজি আপোনালোকক ফুট দেখাবলৈ লৈ গৈ আছো আৰু মানুহৰ মুখৰ পৰা সকলোৰে পৰা ফুট ফুট বুলি শুনা পাই আছো আজি মই আজি ফুট খাব যাওঁ আৰু আপোনালোককো আজি দেখাই আছো আমি এতিয়া ট্ৰেইন গেট পালোঁ আৰু ট্ৰেইন গেট পাৰ হৈ পেলাই আৰু ষ্টেচনত যাম আৰু ষ্টেচনতে আছে ট্ৰেইনৰ ডাবত ফুট আপোনালোকক আজি দেখাই আছো ফুট আৰু ফালে ট্ৰেইন আৰু এতিয়া ফুট খাবৰ যোৱাৰ আগত আৰু দাদাজনৰ দোকানত গৈ আছো আৰু এতিয়া আপোনালোকক সিদিনাখন যে দেখাইছিলো গাইছ এইখনে হৈছে দাদাৰ দোকান আপোনালোককতো সিদিনাখন দেখালোৱে আজি দেখাব লগাটো দোকানে নাই ক ন আজি এইপিনে আছে অমা ৰাজা ফুট চাবলৈ মাতি লৈছি ফুট চাবি না নাই আজি মানুহটো ফুটৰ নিচিনা হৈ আছিল আৰু ফুট চাব আছিল ভাইটিজনৰ চেনেলটো হৈছে ডিপ ব্লগছ 20 আপোনালোকে চাৰ্চ কৰি চাব ইউটিউবত ই পুৰা খোৱাৰ ভিডিঅ' বনায় ই তৰমুজ খোৱা কিবা খোৱা ইয়াৰ ভিডিঅ' বনায় আপোনালোকে গৈ চাৰ্চ কৰি চাব গাইছ আৰু এতিয়া ইয়াৰ পৰা আমি এতিয়া ফুট চাব যাব লাগে জলদি জলদি আছে না নাই গম নাপাওঁ বাৰু আৰু কাষ্টমাৰ আহিছে এতিয়া ইমান ডিষ্টাৰ্ব নিদিওঁ আৰু ইয়াৰ পৰা এতিয়া ফুট চাব যাওঁ গাইছ আপোনালোকে শেষলৈ চাই থাকক আজি আপোনালোকক ফুট দেখাই আছো সকলোৰ মুখৰ পৰা ভূত ভূত আৰু দিনত ওলাই না নাই নাজানো বাৰু মই এতিয়া দিনতে চাব আহিছো ভূত চাবিনে সঁচাকে দিনত দেখা দিব নাই আমি তাতে গেলি গম পাওঁ সকলো মুখৰ পৰা নিউজৰ পূৰা পাই আছো ভূত ওলাইছে বুলি ট্ৰেইন দাবাত আৰু এতিয়া আমি গোৰেশ্বৰ ট্ৰেইন ষ্টেচনত গৈ আছো ভূত চাবলৈ আপোনালোকে চাই গৈ থাকক শেষলৈ ভিডিঅ'খিনি এতিয়া আমি সেইখিনি ষ্টেচনটো পালোৱেই এইটো ষ্টেচনটো এতিয়া আহিছিলো গাড়ীত আৰু এতিয়া আহিছো চাইকেলত উমা ৰাজা আছে উমা ৰাজা নহয় দিছে উমা বাবু আছে আৰু উমা বাবুৰ লগত এতিয়া ফুট চাব গৈ আছোঁ আৰু আমি এতিয়া পেডেল মাৰি মাৰি গৈ আছোঁ পেডেল মাৰি মাৰি পালোঁ ষ্টেচন আৰু এতিয়া বহুত অকণমান ভয় ভয়ো লাগি আছে আৰু চাইকেলৰ দুটা অলপ ভিৰিও আছে ষ্টেচনটো এনেই গৈ আছোঁ আমি চাইকেলত ৰাস্তাও ভাল নহয় পূৰা হিলি যাই আছে উমা ৰাজা টান পাই পাৰ নাইচোন হা কিয় টান পাব নাই হা কি বুঢ়া চাইকেল কি নাযায় নেকি মানুহ বুঢ়া হ'ব পাৰে দেখা নাই 72 মানুহে চিলেক্ট কৰে আজিকালি আজিকালি 72 বয়সৰ মানুহে চাই চাই মানে আপোনালোকে গমেই পাইছে চাগে ন কি চাই ন ষ্টেচন পালোঁ আৰু ইয়াতে ভূত ওলাই আৰু ফুলত আছে মানে মানে মানুহ আই ইহঁতক লৈ যাঙা অ ব ফুট চাব যাওয়া আহ জাঙা খোসে জাঙা আহ আহ জাঙা ফুট চাব আহ বাচ্চা কেইটামানক মাতিছে ভাইটি কেইটামানক ট্ৰেইনৰ ডাবা আৰু ট্ৰেইনখনৰ মানে ৰোকাই থৈ দিয়া আছে এইখন ট্ৰেইন মানে নচলে কৰোনা টাইমত বোলে চলাইছিলে বোলে ট্ৰেইনখন আৰু ইয়াতে বোলে ফুট থকা বুলি কৈ আছে মানুহবিলাকে ৰাতি বোলে ফুট ওলাই বোলে এতিয়া ফুট চাবলৈ আহিছোঁ ফুট দেখা পাওঁ নাই নাজানো আৰু উঠিছে ফুট আছে নে আপোনাৰ তাতে
photo camera to amar bani kora niye phui tonne phulo guys itia ami finally uthisam okoman uthisam mane gote bondhoi ase apnaloke sabare gote khirki gila bondho ase aro I'm going to go to the store. এটো না হয় নোয়ারে নেকি খুলিব ওই খুলছন খুল খুল আমাবো খুলছন আরে খুল উপর মার ছো আছে তো কমে পায় আর পুছাও মানু বুড় আইছে আর লগিলা আছে পুছাও মানু আর কাম ফুট পোসাকে দেখা পাও না নাই এটা বড় রাতি হওয়া নাই দিনে হয়ে আছে আর ইয়াতে বলে কান্দি থাকে বলে রাতি ফুট আন্ধার গোটে ভূত একোই নাই শুন কি আৰু এটা হাৰ্দি বোলে দেখা পায় বোলে ক'ৰবাত মানুহৰ না কিহৰ হাৰ্দিক না কুকুৰৰে হাৰ্দি না গৰুৰে হাৰ্দি মানে গম পোৱা নাই এই ভাইটিকেইটা এতিয়া হাৰ্দি লৈ গৈ আছে ক'ত আছে হাৰ্দি হা পাবত হা এতিয়া কিহৰ হাৰ্দি মানে গম পোৱা নাই এতিয়া আমি হাৰ্দি চাবলৈ গৈ আছো কোন চাইডে হাৰ্দি হা কোহাই অ' ট্ৰেইনখন চলি দিলি কি হ'ব কাইলে তলে গৈ আছো হাৰ্দি চাবলৈ গৈ আছো গাইছ ট্ৰেইনৰ তলে দি আৰু এতিয়া হাৰ্দি বোলে ক'ৰবাত আছে বুলি ইয়াত কুকুৰৰ হাৰ্দি হ'ব গিলা তোমার হার্দি না কি ওর হার্দি গম পোয়া নাই গাইস ইয়ার ট্রেন রেল লাইনত পড়ি আছে গোটে মানুষের হার্দি না কি ওর হার্দি গম পোয়া নাই গাইস ইয়ার পড়ি আছে এইগুলা গাইস হার্দি এটা তো মানুষের হার্দি এগুলা
Guys, keman tu hosa keman tu misa nazno kinto hardy kinto finally dekha palu. Hardy, hardy. Hardy. Guys. Yeah. Ah. More andas guys. Arey deva. Ye gudbade baba. More unuman kukur aur hardy wo iya ke manu plane food food bolu koye. Aro. Yeah. Gom na pao guys keman tu hosa keman tu misa. Aro hardy bilak ase bat oi pinu ase hardy ei pinu hardy ase mor ana kuror hobo sake aro yar fitorot ki ase gom na pao nai o pasu kitia rati barta rati barotat wa kitana ha kisu mane kunchi aro train tu akas mon lagi o hoy niki news oto disino na disi disi no news on moye pasu no sagna yes usai usai bitte sura tamu ki sura apnalok khirkir phalor pora bitor ki okman dikhai asu apnalok khoina no hoy na jano ki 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 putor sibi ha putor sibi putor sibi usai ko ko eitu eitu put dekha paisa no etu ha pasa kinuka put ha what the hell is the food? I have a good food. Cowop. Cowop food, the house of sweet. Our babu's an able cow table of food, the cavalle. Carmel, all of them, the poifa bill and I am. Then there's a yard food, all out of Hosanna, Missa, my Falco and Adano, but Manuela Neco, our news authority, newspaper, auto, my 5 million, Yaman, a kid over the wild, or guys, my man Falco and Adano. Rakhi sake, Ulai sake, kiba khobdo di sake bolli khuna paon ba to koina no hoy kiman to sake kiman to misa na jano aro moi kya sabo ailo sabo ai mili daba to khome solo eko dekha mane aro manu bilane koy bitor bole musur dani ase bole kiba ase bole moi bortoman dekha nai aro mane eta dabate salu moi ki ki ase kintu moi kitu daba to khome solo eko dekha pua nai bad bele daba thakibo pare gote lok kora ase daba isla আৰু কিমান তো হতা কিমান তো মিছা আপোনালোকে কমেন্টত জনাব আৰু ফুড আছে না নাই না আছে আপোনালোকে কমেন্টত জনাব মই কিন্তু বিলিভ কৰিব পৰা নাই ফুড আছে না নাই থাকিবও পাৰে থাকিবও পাৰে কোনো গ্যারান্টি নাই মই মানে ইমান বিলিভ নকৰো আৰু আৰু ৰাতি আইলি গম পাম এবাৰ কিন্তু ৰাতি না হও থাকিবও পাৰে বাছো এটো ফুড কালি নিয়োজন দিছি বুলি অ মই মানে দেখাবই মানে আইলো আছে না একচুয়ালি আছে না ফুড কছ ভূত থাকিলেও দেখা পাব নাকি সিহঁতে ৰাতি সিহঁতৰ সময় লৈহে ওলাব হয় না নাই হয় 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 আৰু কি কয় এনেকুৱা মানুহক দেখা দিব নেকি আৰু কি কয় ট্ৰেইনখন বোলে খুন্দি কৰ বোলে আছিল বোলে আৰু খুন্দি কৰ পৰা খুন্দি কৰ পৰা খুন্দি কৰ মানুহ এই অত্যাচাৰত এই ইয়াত আনি পেলাই থৈছে মই এইটো জানো খুন্দি কৰ পৰা ইয়াত আনিছে মানে ভূত আছে ক'ত ঠিকে কথাটো অলপ হলেও আছে আছে অলপ নহলেও বস্তুটো হেৰি নহয় আৰু কি কয় এই ট্ৰেইন কৰোণাৰ টাইমত বোলে কিবা মানুহ আনো নিয়া কৰা আছিল বোলে কৰোণাৰ টাইমত কৰোণাৰ ডাব্বা এইকেইটা কৰোণাৰ ডাব্বা না কৰোণাৰ ডাব্বা এইটো এই মানুহ তোমাৰ আনা নিয়া কৰিছিল আনা নিয়া এই আঠুৱাও আছে বোলে আঠুৱাটো ডাব্বা এতিয়াও আলাহে আছে আঠুৱাটো আঠুৱাটো না অঁ এতিয়াও আলাহে আছে কিন্তু মই এইটো ডাবাত সময় চাইছিলো কিন্তু একো পোৱা নাই এইটো কোনোবাটো ডাবাত থাকিব পাৰে থাকিব আছে আছে এনে ৰাতি কিবা শব্দ শুনা পাইছে নাই আপুনি আমিতো শুনা পোৱা নাই এতিয়া বহুত দিন হল কিন্তু ট্ৰেইন আগত খুন্দি কৰ আছিলে না ইয়াত না আনি থোৱা আজিলৈ ইমানতে সমাপ্ত কৰিছো ভিডিঅ'টো আৰু নেক্সট ব্লগত লগ পাই আছো গাইছ আৰু ভিডিঅ'টো ভাল লাগিলে বেয়া পালেও লাইক কৰিব ভাল পালেও লাইক কৰিব তেতিয়াহ'লে আজিলৈ বাই বাই গাইছ নেক্সট ব্লগত লগ পাই আছো আপোনালোকৰ মাজত তেতিয়ালৈ বাই বাই